নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন আসামলৈ। চ' আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ডিএলএডৰ প্ৰি এণ্ট্ৰি টেষ্টৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব আৰু টোটেল কোৰ্চ ফিজ কিমান হ'ব, এই সকলোবিলাক তথ্য এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, যদিহে আপোনালোকে আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকন প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। চ' পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' প্ৰথমতে আমি ডিএলএডৰ কোৰ্চ ফিজ আলোচনা কৰিম। নেক্সট আমি ডিএলএড প্ৰি এণ্ট্ৰি টেষ্টৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব সেই বিষয়ে আলোচনা কৰিম। চ' আমি কোৰ্চ ফিজ আলোচনা কৰিবলৈ যোৱাৰ আগতে, ডিএলএডৰ কোৰ্চটো দুবছৰীয়া কোৰ্চ হয় আৰু চাৰিটা ছেমিষ্টাৰ থাকিব ইয়াত। চ' ইয়াৰ কাৰণে আপোনালোকৰ এডমিশ্যন ফিজ লাগিব 50 টকা, নেক্সট মান্থলি ফিজ 50 টকা লাগিব, এক্সামিনেশ্যন ফিজ 800 টকা লাগিব, 800 পাৰ ছেমিষ্টাৰ, অৰ্থাৎ চাৰিটা ছেমিষ্টাৰত 4×800 টকাকৈ লাগিব। নেক্সট আপোনালোকৰ ইলেক্ট্ৰিচিটি চাৰ্জ এণ্ড আদাৰ 35 টকা লাগিব, আৰু ইয়াত 25 টকা দিয়া আছে পাৰ মান্থ ফৰ দ্য কেণ্ডিডেটছ ষ্টেইং আউটছাইডৰ কাৰণে 25 টকা লাগিব। চ' মিনিমাম আপোনালোকে যিসকলে চৰকাৰীকৈ ডিএলএড কোৰ্চ কৰিব খোজে, চ' মিনিমাম আপোনালোকে 950 টকাৰ ভিতৰত আপোনালোকৰ এডমিশ্যন হৈ যাব। চ' নেক্সট ইয়াত এটা কথা দিয়া আছে, আপোনালোক যিসকলে SCERTৰ আণ্ডাৰত প্ৰাইভেটকৈ ডিএলএড কোৰ্চ কৰিব খোজে, চ' ইয়াৰ কাৰণে এডমিশ্যন ফিজ হ'ব 27,000 টকা আৰু ইয়াৰলি 27,000 টকা। চ' ইয়াত এডমিশ্যন ফিজ, মান্থলি ফিজ এক্সেট্ৰা সকলোবোৰ ইনক্লুড হৈ আছে। 27,000 টকা ইয়াৰলি আপোনালোকে দিব লাগিব যদি আপোনালোকে SCERTৰ আণ্ডাৰত প্ৰাইভেটকৈ ডিএলএড কোৰ্চ কৰিব খোজে। নেক্সট আমি যদি ডিএলএড প্ৰি এণ্ট্ৰি টেষ্টৰ ৰিজাল্টৰ তাৰিখৰ ফালে চাবলৈ যাওঁ, চ' যিহেতু COVID-19ৰ পৰিপ্ৰেক্ষিতত ডিএলএডৰ প্ৰি এণ্ট্ৰি টেষ্টটো বহুত দেৰিকৈ অনুষ্ঠিত হৈছিল। আচলতে ডিএলএডৰ ছিজনটো আগষ্ট মাহৰ পৰা ষ্টাৰ্ট হ'ব লাগিছিল, যদিও COVID-19ৰ পৰিপ্ৰেক্ষিতত বহু দেৰিকৈ প্ৰি এণ্ট্ৰি টেষ্টটো অনুষ্ঠিত কৰা হৈছে। চ' সেইবাবে যিমান পাৰে SCERTখনকলৈ ৰিজাল্ট ঘোষণা কৰিব। আমি যদি চাবলৈ যাওঁ, SCERT ডিএলএডৰ ফৰ্থ ছেমিষ্টাৰৰ ফাইনেল এক্সামিনেশ্যন হৈ যোৱাৰ প্ৰায় 9-10 দিন পিছত ৰিজাল্ট ঘোষণা কৰা হৈছে। চ' আপোনালোকৰ 18 তাৰিখে পৰীক্ষা অনুষ্ঠিত হৈছিল, গতিকে আপোনালোকে যদি এই 2 এদিনতে ৰিজাল্ট লাভ নকৰে তেনেহ'লে আপোনালোকে November 1st ৰিজাল্ট লাভ কৰাৰ খুবেই সম্ভাৱনা আছে। চ' আপোনালোকে November 1st ৰিজাল্ট পাব বুলি আশা কৰিব পাৰে। চ' ভিডিঅ'টো ইমানতে কৰিছোঁ।